চৰি এলটো এইটান এডখন টু থাউজেণ্ড ছিক্সটিন মডেল এখন মই ৰিফাইনেন্স কৰি দিছিলোঁ আমাৰ নগাঁও আমাৰ ল'ৰা এটাক আৰু নগাঁও মানে মোৰ এই লগৰ নিচিনাই হৈ গ'ল আৰু ল'ৰাটো এই বিকু বাকী গাড়ীখন একমাহৰ পিছতহে এপ্ৰুভ হৈছে ফাইলটো হৈ মেলি আজি পইচা গোটেইখিনি সোমাল আৰু গাড়ীখন সি আজি নিব আহিলে আমিও সেই আইটেনখন আনি পেলাই গোলাঘাটৰ পৰা আহি পাইছোঁহে জাষ্ট সিহঁতিও আহি পালেহি ৰাতি নটাই বাজিল এতিয়া আৰু গতিকে আমিও ধুনীয়াকৈ নিয়ম কানুনখিনি কৰি মেলি পেমেটটো হ'ল আৰু দেউতাই ধূপ ধূনা জ্বলাই ধুনীয়াকৈ সেৱা খুচুৰা কৰি দিছে বহুত মানুহে ফোন মেছেজ কৰি আছিল গাড়ীখনৰ কাৰণে বহুতে মেছেজ কৰি আছিলে ফোনো কৰি আছিলে মই গাড়ীখন থকা থাকিও নাই বুলি ক'বলগীয়া হৈছিল কিয়নো ফাইনেন্স চলি আছিলে আৰু সেইকাৰণে মই দিব পৰা নাছিলোঁ গতিকে ইয়াৰ ভাগ্যতে আছিল লৈ ল'লে আৰু কেনেকুৱা পালা গাড়ী কোৱা নাই ভাল লাগিছে

লৰাটো একদম মানে একদম ফাৰ্ষ্ট গাড়ী ন একদম ফাৰ্ষ্ট গাড়ী ঠিকে আছে দিয়া সপোন এটা পোহৰ নল মই তাক কৈছিলোঁ যে ফাইনেন্স কৰিব নালাগে কেছতে লৈ লওঁ ফাইনেন্স কৰিলে ধেৰ পইচা বাঢ়ি যায়গৈ ফাইনেন্স কোম্পানীকে ধেৰ দিব লাগে কিন্তু সি তথাপিও কৰিলে আৰু যি নহওক ছাক্সেছ হ'ল তাৰ সপোন এটা পূৰ হ'ল আৰু এতিয়া যাবা ন গাড়ী একদম গাড়ী নিচিনা নহয় ফেমিলিৰ নিচিনা ভাবিবা দেই তেনেকৈ ৰাখিবা যোৱা বাই বাই অঁ দিব যোৱা বিষয়ে যোৱা অ সোনকালে ঘৰলে যাবাগে আকৌ অ বাই বাই অ